গছডাল সবে চিঞৰি আছে, আঁতৰ আঁতৰ ওপৰ পিনে দিছা দেখিলেই গোটেই একেবাৰে ভাঙি পৰিলে। আমাৰ তিনিজন এটা চাইড যাব বুলি ভাবি আছিল, দুই চাইড গুচি যায়, চাৰিটা মানুহৰ গাত পৰিছিল। আনন্দ মুহূর্ত, তারপর হঠাৎ এনেকুৱা কাৰবাৰ এটা হল যে গছটো ভাঙি পৰি চাৰিজন মানুহ লগে লগ, এজনে তলত মোবাইল চাই আছিল গমে পোৱা নাই, তেওঁটো বেয়াকে মাথা চাথা ফাটি গৈছে, ভৰি চৰি শেষ হৈছে, এতিয়া বৰ্তমান মেডিকেল নিছে, পিছত আমি খবৰ পাম কি হয় কি হোৱা নাই। মই এটি ৰিহাৰ্চেল হৈছে চিনেমাৰ, সেইখন চিনেমাৰ কল টাইম আছিল আজি 6টা বজাত, আৰু সেই গছডালৰ তলতে শ্বুটিং কৰাৰ কথা আছিল, মানে 10 মিনিটৰ পিছত তাতেই শ্বুটিং কৰিলেহেঁতেন, কিন্তু কোনেও নাজানে যে হঠাৎ গছটো মানে আগৰ পৰা বেয়া হৈ আছে গছটো। আমাৰ লাইটৰ টেকনিচিয়ান এটাই ইয়াত আমাৰ কাপোৰ ধুই থাকোঁতে তাৰপিছত কট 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 কটকে আৱাজ কৰিছে, তাৰপিছত আমি দৌৰিবলৈ নাপালোৱে, ভাগিলে আমাৰ চাৰিজন ইঞ্জুৰ হৈছে, মানে শ্বুটিং চলি আছিলে, চলিবলৈ লৈছিলে, আৰম্ভ হৈছিলে, চলা হ'লে দিগদাৰ আছিলে, তিনিজন ইঞ্জুৰ হৈছে, চাৰিজন এজন চিৰিয়াছ হ'ল, কি কি নাম, প্ৰমোদ পাৰ্থ, তাৰপাছত ইয়াৰ নাম গছডাল দুৰ্বল হৈ আছিল, মৰি আছিলে, ৰাস্তাটো বনাই দিলে যে, ৰাস্তাটো বনাই দিয়াৰ কাৰণে চাৰিওফালে বগী কৰি দিলে, দিয়াৰ পিছত তলটো গোটেইটো খাইছে দিছে। কালি মই দোকানীজনক কৈছিলো যে গছডাল বৰ সংকেতজনক অৱস্থা আছে, আপোনালোকে সাৱধান হৈ থাকিব, আজি পৰিয়ে গৈছে।